নমস্কাৰ আপোনাৰ পংকজ বৰা অফিচিয়েল ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আজি নেগেৰা পাঠ লৈ আহিছোঁ আমি পোনপটীয়াকৈ যাওঁ যে আচলতে নেগেৰাৰ দুটা অংশ থাকে এটা হ'ল এইটো কোবনি ইয়াৰ মাতটো লো আৰু এইটো হ'ল তালি কোবনি বা কোবা তালি এতিয়া আমি নেগেৰাটো ঠিক তেনেদৰে আমি নেগেৰাৰ পৰা আমি কি কি শব্দ পাম সেই শব্দবিলাক আমি আচলতে জানিব লাগিব এতিয়া আমি বুল কেনেকৈ বজাম আমি প্ৰথমতে সহজ দুটা বুল আমি একেবাৰে সহজ দুটা বুল বজাম আমাৰ প্ৰথম শিকিবৰ কাৰণে ধিন টি টু মই কৈছিলোঁ টি টু এইবিলাক চব তালিৰ পৰা পাওঁ বজোৱা কৌশলকে টি টু ধিন টি টু তা কু গু গু ঘিন তা কু গু দু আমি আচলতে ঢোলত আমি যিবিলাক শব্দ পাওঁ কু কি কু গু দু ঘেন ঘিন এই শব্দবিলাক আচলতে কোবনি নেগেৰাৰ লগতো প্ৰায় যথেষ্টখিনি মিল আছে যথেষ্টখিনি সামঞ্জস্য আছে গতিকে গু দু আমি বুল বজাম ঘেন আকৌ ঘেন আচলতে ৰগৰটো প্ৰথম অৱস্থাত হয়তো নাহিব পাৰে ইয়াক অভ্যাস কৰোঁতে অকণমান সময় লাগিব আমি তিলৌ তাক বজাব তিলৌ তাকু দিন আমি প্ৰথম বুল বজাবলৈ আৰম্ভ কৰোঁতে আমি একেবাৰে সহজকৈ বজাম আমি ৰগৰ চেপ্টাৰটো আমি পিছলৈ ৰাখোঁ আমাৰ ৰগৰ অভ্যাস কৰোঁতে কিছু সময় লাগিব আমি তিলৌ তাকো কৰোঁ আমি এইটোকে আমি ডাবল কৰি দিওঁ খৰ কৰি দিওঁ দিন এটা কথা এইখিনি মন কৰিবলগীয়া কথা আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল আমি প্ৰথম কোনখন হাতেৰে অৰ্থাৎ কোনখন হাতে মাৰি কোনখন হাতেৰে মাৰিডাল পেলাম বহুতে উল্টাকৈ হৈ গ'লে আপোনাৰ গোটেই বজোৱাৰ পদ্ধতিটো উল্টা হৈ যাব আপোনাৰ কিছুমান বুল বজাবলৈ অসুবিধা হ'ব গতিকে আৰম্ভণিতেই আমি তিলৌ বুলি কওঁ তিলৌ আমি কোবনিত আপুনি যিখন হাতেৰে বজায় হয়তো কোনোবাই বাওঁ হাতেৰে কোবনিটো থাকিব পাৰে কাৰোবাৰ সোঁহাতে থাকিব পাৰে গতিকে কোবনিত আমি যিডাল মাৰিৰে বজাওঁ সেই তিলৌ বুলি কওঁতে প্ৰথম কোবনিৰ মাৰিডাল পৰিব তিলৌ তিলৌ তাক বুলি কওঁতে আমাৰ তালিফালৰ মাৰিডাল তিলৌ তাকু তিলৌ তাকু তেতিয়াহে আহিব হাতখন তিলৌ তাকু ঘেন তিলৌ আকৌ ঘেন তিলৌ বুলি কওঁতে আমি গম পাইছোঁ এইডালে পৰিছে ঘেন তিলৌ তাকু গুণ্ডু ঘেন এটা মিলিছেনে যদি আমি উল্টা কৰোঁ তিলৌ তাকু বুলি উল্টা হৈ গ'লে আমাৰ পিছত দিগদাৰ হ'ব ঠিক তেনে ঘেন Thank you.
গতিকে এই প্ৰথম যি আমি দুটা বুল বজালোঁ একেটা বুলে আমি মধ্যমীয়া গতিত আৰু খৰ গতিত দুটা লট বজালোঁ গতিকে প্ৰথম কথা আমি জানিব লাগিব নেগাৰ আমি কোনফালে কি বজাম আমি ক'লে কুবনিপা আমি এতিয়া এই দুটা বুল বজাওঁতে আমি কুবনিপা কি কি শব্দ পালোঁ ঘেন গু ডু এই তিনিটা পাইছোঁ আৰু তালি ফালে হৈছে গতিকে এই নেগাৰ পৰা পোৱা শব্দবিলাক আমি আমি প্ৰথমতে শিকি লওঁ আমি এই সহজ বুল দুটা আমি বজাওঁ এই সহজ দুটা বুল বজাই আমাৰ হাতখন যেতিয়া আমাৰ অকণমান ফ্ৰী হ'ব তাৰপিছত আমি আৰু তাতকৈ আমি অকণমান টান টান বুল বজাম অৰ্থাৎ ৰগৰ থকা আমি বুল আমি তাৰপিছত বজাম গতিকে আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো যদি ভাল পায় যদি আপোনালোকে ভাবে যে ই আচলতে সঁচাকৈ ই এটা উপকাৰী তেনেহ'লে ভিডিঅ'টো আগলৈ শ্বেয়াৰ কৰিব নমস্কাৰ।